হাই এভরিওয়ান, কি খবর? নিশ্চয় ভালে আছে। আজি মই আপোনালোকক লৈ যাম শ্বিলঙৰ একেবাৰে মাজমজিয়াত অৱস্থিত এখন সুন্দৰ পাৰ্কলৈ। আৰু বহু দিনৰ পৰা ভাবি আছিলোঁ, মোৰ লৈ যোৱা হোৱা নাছিলে আৰু কৰোণাৰ কাৰণে বন্ধও আছিলে। এতিয়া ডাবল ভেকচিনেটেড যিসকল হ'ল সেইসকলৰ কাৰণে কিছুমান টুৰিষ্ট স্পট খুলি দিছে, সেয়ে ভাবিছোঁ আপোনালোকক আজি ময়ো যাওঁ এবাৰ, বহুত দিন যোৱা নাই, আপোনালোককো এবাৰ দেখুৱাই আহোঁ। তেতিয়াহ'লে বলক, এতিয়া মই ৰেডি হৈ গ'লোঁ, তেতিয়াহ'লে বলক গৈ থাকোঁ। এতিয়া আহি মই বহিছোঁহি গাড়ীত। এতিয়া আমি যিখন জেগাত থাকোঁ তাৰ পৰা প্ৰায় বেছি নহয় দুই কিলোমিটাৰমান হ'ব, দুই কিলোমিটাৰমানে হ'ব। একেবাৰে টাউনৰ মাজমজিয়াতে অৱস্থিত বাৰিক পইণ্ট বুলি কয়। বলক, সকলোকেইজনী আহিছেই আৰু মই লৈ যাব খোজা পাৰ্কখনৰ নাম হৈছে লেডি হাইড্ৰে পাৰ্ক। আৰু এই পাৰ্কখনতে জীৱ জন্তু কিছুমান ৰখা হৈছে, সেইকাৰণে পাৰ্কখনলৈ গৈ বহুত বেছি ভাল লাগে। বহুত ছিষ্টেমেটিক কৰি বহুত ধুনীয়াকৈ সুন্দৰকৈ ৰখা হৈছে আৰু এই পাৰ্কখনৰ বিষয়ে মই আপোনালোকক পিছত কৈ আছোঁ। তেতিয়াহ'লে বলক গৈ থাকোঁ। আমি আহি পাইছোঁহি এতিয়া লেডি হাইড্ৰে পাৰ্কৰ ওচৰত। চাওকচোন, সুন্দৰকৈ পাৰ্কিঙৰ ব্যৱস্থা আছে সন্মুখতে। আৰু লাহেকৈ আমি এতিয়া গৈ পেলাই গাড়ী পাৰ্কিং কৰি টিকট কাউণ্টাৰত টিকট কৰিব লাগিব আৰু ভেকচিনেশ্যনৰ কাগজখন দেখুৱাব লাগিব। দেখুওৱাৰ পিছত আমি তাৰ ভিতৰলৈ সোমাই যাব পাৰিম। আহিলোঁ, যেতিয়া ঘূৰিলোঁ, এখনতো ফটোটো মাৰিবই লাগিব থাম্বনেইলৰ কাৰণে, গতিকে এখন ফটো মাৰি লওঁ। চাওক কি ধুনীয়া। চব খেলাৰ এৰিয়াবোৰ এতিয়া বন্ধ কৰি থৈছে, চাওক দেখিছেনে, বন্ধ কৰি থৈছে। ল'ৰা ছোৱালী ছেফটিটো ল'ৰা ছোৱালীয়ে বুজি নাপাব ন, সেইটো কথাৰ কাৰণে বন্ধ কৰি থৈছে। খুলি দিব লাহে লাহে, নৰ্মেল হ'লে খুলি দিব নিশ্চয়।
এইটো এটা সুন্দৰ মিউজিয়াম পার্কৰ ভিতৰতে আছে আৰু ইয়াত জীৱজন্তুৰ স্কেলিটন আছে আৰু ইয়াৰ ভিতৰলৈ কোনো ধৰণৰ কেমেৰা নিবলৈ নিদিয়ে কিন্তু আপোনালোক আহিলে চাব পাৰিব। এই পার্কখনত ফান নংলেইট পার্ক হিচাপেও জনা যায়, তাৰোপৰি এনিমেল লেণ্ড হিচাপেও জনা যায়, কিয়নো ইয়াত বহুত এনিমেল আছিলে আগতে ৰাখিছিলে কিন্তু এতিয়া সেই এনিমেল ইমান দেখা পোৱা নাই। এই পার্কখন অসমৰ প্ৰথম ব্ৰিটিছ গভৰ্ণৰৰ ৱাইফৰ নামত লেডি হাইড্ৰি পার্ক ৰখা হৈছিল। তেখেতৰ নাম আছিল লেডি হাইড্ৰি আৰু তেখেতৰ নামতে এই পার্কখন ৰখা হৈছিল। আৰু এই পার্কখন প্ৰথম বনাইছিলে 1937 চনত। মোৰ পিছফালে এটা পানী অকণমান ৰাখি থৈছে, পোন টাইপৰ ৰাখি থৈছে আৰু তাত ইমান ধুনীয়া ধুনীয়া মাছ, মই এবাৰ দেখুৱাই দিছোঁ চাওকচোন। চাওক এই পানীৰ যে খলকনি হৈ আছে দেখিছে, এই সকলোবিলাক মাছ, কিন্তু পানীৰ খলকনিটোৰ কাৰণে ভালকৈ ধৰিব পৰা নাই। পলক লাহে লাহে আগবাঢ়ো আৰু বহুত আছে চাবলগীয়া। পলক মই যিহেতু কৈছিলোঁ ইয়াত জীৱ জন্তু দেখুৱাম বুলি, চাওক দেখুৱাই আছোঁ ৰ ভালকে। এতিয়া গোটেই পার্কখন ঘূৰিলোঁ, ঘূৰি পেলাই আহি অকণমান বহিছোঁ। বহি পেলাই বহুত বেছি ভাল লাগে, অকণমান নবহিলেতো থাকিব নোৱাৰি ন। আহিব আপোনালোক কেতিয়াবা আহিলে, ইয়ালৈ আহিলে এই পার্কখনলৈ আহিব, ল'ৰা ছোৱালী লৈ আহি অকণমান সময় নিজেও অকণমান এনজয় কৰিব পাৰিব, ল'ৰা ছোৱালীকো এনজয় কৰাব পাৰিব, মনটো ভাল লাগে। আৰু কৰোণাৰ পিছত বহুত দিনৰ পিছত আজি সেই পার্কখন খুলি দিয়াৰ কাৰণে সকলো মানুহ হয়তো উৎফুল্লিত হৈ পৰিছে আৰু আহিছে, বহুত মানুহ আহিছে। ইমান ভিৰ নাই তথাপিতো মানুহখিনি আহিছে।
আমারও ভাল লাগিলে, মনটো বহুত ভাল লাগিলে। আর তেতিয়াহলে আজি মই ইয়ারপরাই মোর বিদায় লৈছো, আর এটা নতুন ব্লগৰ সৈতে মই আপোনালোকক ওচৰ উপস্থিত হ'ম। তেতিয়াহলে আজি লৈ আহো, বাই বাই।